স্বাধীনতাৰ আঠসত্তৰ বছৰীয়া পৰিক্ৰমা আৰু এই আঠসত্তৰ বছৰীয়াও মাজুলীৰ নৈ নৈ নদীকাষৰীয়া যিসমূহ অঞ্চল সেইসমূহ সুৰক্ষিত নহ'ল আৰু বৰ্তমান সময়ত ৰাইজৰ একমাত্ৰ ভাৰসা হৈ পৰিছে নেদেখাজন আৰু বৰ্তমান সময়ত নাঙনি মাজুলীৰ ভালুকমৰাকে ধৰি বিভিন্ন অঞ্চলৰ ৰাইজে বৰ্তমান ব্ৰহ্মপুত্ৰত ভোগ দি যাতে এই অঞ্চলৰ খহনীয়া ৰোধ হয় তাৰ বাবে প্ৰাৰ্থনা জনাইছে আৰু বিভিন্নজন ব্যক্তি আছে মই মন্তব্য ল'ম কথা পাতিম আৰু আজি ব্ৰহ্মপুত্ৰক ভোগ দিয়া হৈছে যাতে এই অঞ্চল সুৰক্ষিত হয় বহু সময়ত বহু পৰিয়ালে নিজৰ ঘৰখন ভাঙি নিৰাপদ স্থানলৈ যাবলগীয়া হৈছে নৈ নদীকাষৰীয়া মাজুলীৰ বিভিন্ন প্ৰান্তত একে সমস্যা প্ৰত্যেক বছৰে মাজুলী সংকুচিত হৈ হৈয়ে আছে কিন্তু বৰ্তমানেও সুৰক্ষিত নহ'ল আচলতে এই সমগ্ৰ অঞ্চল আচলতে কথাটো হৈছে কি বিকল্প ব্যৱস্থা হিচাপত আমি সমগ্ৰ ৰাইজখিনি একত্ৰিত হৈ আমি এনেদৰে কিছুমান কাম কৰিবলগীয়া হৈছে এই অঞ্চলটোত প্ৰায় তিনি চাৰিখন গাঁও আছে যি গাঁৱৰ মানুহখিনি কমপ্লিট আপোনাৰ কৃষিজীৱী হয় তেওঁলোকে কৃষিৰ ওপৰত নিৰ্ভৰশীল হয় আপোনালোকে দেখিবলৈ পাব যে তেওঁলোকে খেতি কৰিব যাওঁতে এই চাপৰিত যাব লগা হয় আৰু চাপৰিতা অহা যোৱা কৰোঁতে এইটো এটা মস্ত সুঁতি পায় আৰু এই সুঁতিটোৱে যেতিয়া তেওঁলোকক অহা যোৱা কৰিবলগীয়া হয় তেতিয়া জীৱন মৰণৰ যুঁজ এখন এইখিনিতে আৰম্ভ হয় আৰু দ্বিতীয়তে এই অলপ আচল অলপ কাষতে আপোনাৰ যিটো আমাৰ মেইন ৰাস্তা আছে মেইন ৰাস্তাটো আছে ৰাস্তাটোৰ ফালে এইটো সম্পূৰ্ণৰূপে নদীখন সোমাই গৈছে গতিকে আমিও চৰকাৰক আৰু মাননীয় আমাৰ বিভাগীয় কৰ্তৃপক্ষসকলক আমি এটা আহ্বান জনাওঁ আজি আমি ভালুকমৰা কৰদৈগুৰি মীনাবাৰীসমূহ ৰাইজ একত্ৰিত হৈ ইয়াতে সেই গৰাখহনীয়া ৰোধৰ কাৰণে আমি কৰ্মটো কৰিবলগা হৈছে আৰু ইয়াৰ যোগেদিয়েই এইটোৰ এই নিউজটোৰ যোগেদিয়ে আমি চৰকাৰকো অনুৰোধ জনাওঁ যে এই অঞ্চলটো ৰক্ষাৰ ক্ষেত্ৰত তেখেতলোকেও অতি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰক আৰু অনথা খুব কমটি সময়ৰ ভিতৰতে এটা নিশ্চিন্ন নিশ্চিন্ত হৈ যাব তিনি চাৰিখন গাঁও আৰু হয়তো এই গাঁওখন যোৱাৰ মানেতো সমগ্ৰ নামনি মাজুলী ভাবুকি আহি যাব গতিকে আমি আপোনালোকৰ এই চেনেলৰ মাধ্যমৰ দ্বাৰাই আমি পুনৰবাৰ কৈছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু চৰকাৰৰ সমূহ কৰ্তৃপক্ষক যে এই অঞ্চলটোৰ ৰক্ষাত আপোনালোকে অতি সোনকালে গুৰুত্ব দিয়ক আৰু অতি সোনকালে মানুহখিনিক নিৰাপত্তা দিয়ক নিশ্চিতভাৱে সমগ্ৰ নামনি অঞ্চল ৰক্ষাৰ ক্ষেত্ৰত যদি এই এই স্থানত সুৰক্ষিত সুৰক্ষাৰ আঁচনি গ্ৰহণ কৰা নহয় নিশ্চিতভাৱে কেইবাখনো গাঁৱৰ লগতে সমগ্ৰ নামনি অঞ্চললৈ ভাবুকি আহিব আৰু বৰ্তমান সময়ত সমগ্ৰ অঞ্চলবাসীয়ে ব্ৰহ্মপুত্ৰত পূজা অৰ্চনা আগবঢ়াইছে যাতে এই অঞ্চল সুৰক্ষিত হয় ব্ৰহ্মপুত্ৰই যাতে ইয়াত খহনীয়াৰ সৃষ্টি নকৰে আজি আপোনালোকে উপায়হীন হৈ ব্ৰহ্মপুত্ৰক সেৱা জনাবলগীয়া হ'ল হয় হয় আমাৰ এই আঞ্চলিক ভিত্তিতে আজি কামভাগ কৰা হৈছে আৰু আমাৰ ব্ৰহ্মপুত্ৰৰ বাবাৰ চৰণত আমি সকলোৱে মিলি ইয়াতে ভোগ নৈবেদ্য আগবঢ়াইছোঁ যাতে আমাৰ গাঁওখন এই খহনীয়া কবলৰ পৰা ৰক্ষা পৰি সমগ্ৰ আচলতে আমাৰ গাঁওখন বুলি সমগ্ৰ নামনি মাজুলী অং মানে যি মানে ব্ৰহ্মপুতৰৰ পৰা ভাবুকি আহিছে সেই ভাবুকিৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আজিখিনি কৰা হৈছে আৰু লগতে ইয়াৰ লগতে আৰু এটা মানে অসমৰ জলসম্পদ বিভাগক আমি জনাব বিচাৰোঁ যে আমাৰ যি কমলাবাৰী ঘাটৰ পৰা আমাৰ এইফালে যিটো সুঁতি সোমাই আহিছে এই সুতিটোৱে অকল ভালুকমা বুলি নহয় ভকত চাপৰিৰ পৰা ধৰি গোটেই নামনি মাজুলী এটা বৃহত্তৰ প্ৰায় চল্লিছ পঞ্চাছখন গাঁৱৰ প্ৰতি ভাবুকি আনিছে সেই হেতুকে আমি জলসম্পদ বিভাগক এটাই অনুৰোধ জনাম যে আমাৰ এই যিটো সুঁতি এইফালেদি ভিতৰতে সোমাই আহিছে এই সুতিটো অতি সোনকালে খৰালি বন্ধ কৰি মানে খুব ধুনীয়াকৈ কামখিনি কৰিলেহে আমাৰ যদি নামনি মাজুলী মানে বাচি থাকে আৰু নামনি মাজুলীৰ মানে কৃষকৰ মানে গোটেই বস্তুটো কৃষি অৰ্থনীতিটো একচুৱেলি নামনি মাজুলীৰ পৰাই মানে মাজুলীত এটা হেৰি হৈ আছে গতিকে এই নামনি মাজুলী যদি সুৰক্ষিত অৱস্থাত নাথাকে হয়তো মাজুলীত বহুত ক্ষতি হ'ব সেই হেতুকে আমি এই মাজুলী সুৰক্ষা নামনি মাজুলী সুৰক্ষা কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছোঁ নিশ্চিতভাৱে আৰু দেখুৱাইছোঁ যে বৰ্তমান ব্ৰহ্মপুত্ৰৰ খহনীয়া কালৰূপত যেনেদৰে ৰাইজে ভীতিগ্ৰস্ত হৈ ব্ৰহ্মপুত্ৰক পূজা অৰ্চনা কৰিবলগীয়া হৈছে আৰু কাষতে এনেদৰে গীতা পাঠৰ তেওঁলোকে গীতা পাঠ কৰিব আৰু ইয়াৰ লগতে ব্ৰহ্মপুত্ৰ ভোগ দিয়া হৈছে কিন্তু সমান্তৰালভাৱে ক'ব লাগিব যে মাজুলী সুৰক্ষাৰ দায়িত্বত থকা দুটা বিভাগ ব্ৰহ্মপুত্ৰেই হওক বৰ্ডেই হওক বা জলসম্পদ বিভাগেই হওক বৰ্তমানলৈকে মাজুলীৰ কোনো প্ৰান্তত সুৰক্ষা দিব পৰা নাই আৰু এই সুৰক্ষা দিব নোৱাৰাৰ বাবে মাজুলী প্ৰত্যেক বছৰে সংকুচিত হৈ গৈ আছে বিভিন্ন পৰিয়ালে নিজৰ ঘৰখন হেৰুৱাই নিৰাপদ স্থানলৈ যাবলগীয়া হয় বা বিভিন্ন অঞ্চল বিভিন্ন অঞ্চলৰ কৃষিভূমি বিঘাই বিঘাই ব্ৰহ্মপুত্ৰত যা যোৱাৰ পাছত কৃষকসকলৰ এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হয় আজি ব্ৰহ্মপুত্ৰত পূজা অৰ্চনা দিবলগীয়া হৈছে এই অঞ্চলটো সমগ্ৰ নমনী মাজুলী অঞ্চলটো যাতে সুৰক্ষিত হয় আজি আমি ভালুকমৰাৰ লগতে ইয়াত কৌপতীয়া পমুৱা কৰদৈগিৰি বিঙাবাৰী পহুমৰা ভা পহুমৰা গলগাঁওকে ধৰি আঞ্চলিক বৃত্তিত আজি এই ব্ৰহ্মপুত্ৰ বাবাৰ খহনীয়া ৰূপ দেখি আমি ভয়ভীত হৈ সকলো বয়োবৃদ্ধ আৰু বালক বালিকা আইসকল একতাপন্ন হৈ আজি এই পূজাৰী এজন আনি আমি আপোনাৰ ভোক চৰাই বাবাৰ ওচৰত আমি আজি সকলোৱে একতাপন্ন হৈ অৰ্পণ কৰিছোঁ আমি এটাই বাবাৰ ওচৰত কাঠৰ অনুৰোধ জনাইছোঁ যে আমাৰ এই দৰিদ্ৰ পৰিয়ালখিনি তেওঁ তেওঁৰ কাষতে আজি যোগ যুগ ধৰি বসবাস কৰি থকা হৈছে আৰু ইয়াৰ আপোনাৰ তেওঁ আপোনাৰ তেওঁৰ অন্নতে আপোনাৰ তেওঁ তেওঁৰ শস্য মস্যকৈ খাই আমি জীয়াই আহিছোঁ কিন্তু আজি কিছুদিনৰ আগৰ পৰা নদীখনৰ যিটো আপোনাৰ মাজুলীৰ আপোনাৰ কমলাবাৰী ঘাট আৰু বামুণ গাঁও এদি সোমাই আহি পেলাই যুগুন্ধাৰী আপোনাৰ যিটো চিগা কৰিলে সেই চিগাৰ পৰা আহি পেলাই আপোনাৰ গৰু মৰা বকোৰা ভকত চাপৰিকে আক্ৰমণ কৰি গোৱেলগাঁওক আক্ৰমণ কৰি বৰ্তমান আপোনাৰ পহুমৰা ভালুঙমৰাৰ পৰা ধৰি নামনি অঞ্চলটো এটা বিস্তীৰ্ণ অঞ্চল বাবাই আপোনাৰ ধ্বংসলীলাৰ সৃষ্টি কৰিবলৈ বিচাৰিছে গতিকে আমি ভয় ভীত হৈ পেলাই আমি সেই তেৰাৰ ওচৰত সকলো একাত্ৰপন্ন আজি এভাগী নব্যত দুখী দুখীয়া অৱস্থাৰে আমি এটকাত দুটকাকৈ তুলি অৰ্পণ কৰিছোঁ পূৰ্বে এইখিনি স্থানত সুৰক্ষাৰ কাম কিবা কৰা হৈছে পূবটো আমাৰ ইয়াত আপোনাৰ খহনীয়া যেতিয়া লাগিছিল তেতিয়া আমাৰ ইয়াত কোনো আপোনাৰ সুৰক্ষা বাহিনীৰ ফালৰ পৰা একো আপোনাৰ সহায় কৰা নাই দুহেজাৰ এক চনৰ ৰাজীৱ লোহনৰ দিনত গছ কেইটামান পেলাইছিলে তাৰপৰা ইয়াত স্থায়ীভাৱে কোনো আপোনাৰ মানে প্ৰটেকশ্যন ইয়াত নাই নিশ্চিতভাৱে মন্তব্য ল'ম অঁ আচলতে সমগ্ৰ নামনি মাজুলী অঞ্চলটোত যি ভাবুকি সৃষ্টি কৰিছে ব্ৰহ্মপুত্ৰ খঙনে আজি আপোনালোকে ইয়াত ঘোষা গাইছে ব্ৰহ্মপুত্ৰক পূজা অৰ্চনা দিবলগীয়া হৈছে আৰু হয়তো এইখিনি যদি সুৰক্ষা কাম কৰা নহয় নিশ্চিতভাৱে কেইদিনমানৰ পাছত সমগ্ৰ নামনি মাজুলীত যাহ যাব লাগিব সেইকাৰণে প্ৰশাসনে কিবা এটা উপায় কৰক আমাৰ খেতিজীৱী মানুহ আমি ইয়াতে আমি ব্ৰহ্মপুত্ৰৰ ইপাৰ সিপাৰ কৰি খেতি কৰি থাকিব লাগিব আৰু যদি এতিয়া খেতি কৰি থকা অৱস্থাত ব্ৰহ্মপুত্ৰই লৈ গৈছে বাবাই লৈ গৈছে সেইখিনিৰ পৰা আমাক নিবাৰণ কৰি দিয়ক আমি তাৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু আমি যিখিনি খেতি কৰিবৰ কাৰণে ইপিনেদি আহ যাহ কৰিব লাগে ব্ৰহ্মপুত্ৰৰ বাবাৰ হেৰিয়েদি আমি তাত অলপ ভয় খাই পেলাই আমি অলপ মানে যেনে যেনেকৈ পাৰিছোঁ আঞ্চলিকে ভোগ দিয়াৰ আৰু গীতা পাঠ কৰাৰ ব্যৱস্থা লৈছোঁ আৰু গ গৰাখহনীয়াৰ বিশেষকৈ বেছিকৈ প্ৰশাসনে কিবা এটা গুৰুত্ব নিদিলে আমাৰ এই নৈকাষৰীয়া অঞ্চলৰ মানুহখিনি মানে বহুত বিকল্পৰ সৃষ্টি হ'ব নিশ্চিতভাৱে আচলতে চৰকাৰ প্ৰশাসনে যদি গুৰুত্ব আৰোপ নকৰে তেতিয়া সমগ্ৰ নামনি মাজুলী অঞ্চলটোৰ বাবে ভাবুকি কঢ়িয়াই আনিব ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই আৰু বৰ্তমান সময়ত চৰকাৰ প্ৰশাসনলৈ সমগ্ৰ অঞ্চলবাসীয়ে এটাই অনুৰোধ জনাইছে যাতে সুৰক্ষাৰ ইয়াত আঁচনি গ্ৰহণ কৰা হয় যাতে সমগ্ৰ নামনি মাজুলী অঞ্চলটো সুৰক্ষিত হয় তাৰ প্ৰতি চৰকাৰ প্ৰশাসনৰ চৰকাৰ প্ৰশাসনক আহ্বান জনাইছে আৰু ইয়াৰ লগতে ব্ৰহ্মপুত্ৰক পূজা আৰু ভোগ দি তেওঁলোকে ব্ৰহ্মপুত্ৰই যাতে এই স্থানত পুনৰ খহনীয়াৰ সৃষ্টি নকৰে তাৰ বাবে প্ৰাৰ্থনা জনাইছে